हेलो फ्रेंड्स সকলোকে স্বাগতম জনাই আজিৰ ভিডিওটো আৰম্ভ কৰিব লৈছো আৰু আজিৰ ভিডিওটো দেখিছে নিশ্চয় মাছৰ ৰেচিপি দিছো আৰু এই ৰেচিপিটো মোৰ খুবেই প্ৰিয় আৰু সেই কাৰণে আপোনালোকলৈ বুলিও আগবঢ়ালো আৰু আপোনালোকে কেনেকুৱা পায় মোক কমেন্ট কৰি জনাব যদি ভাল লাগে তেনেহলে যদি ফেসবুকত চাই থাকে মোক একদম ফলো কৰি দিবলৈ নাপাহৰিব গতিকে আহক ভিডিওটো আৰম্ভ কৰো পোন প্ৰথমে লৈছো এয়া বিলাহী গুটিবোৰ অতৰাই লৈছো আৰু এয়া মিক্সিত দি দিম পিয়াজ এটা লৈছো জলকীয়া কেইটামান লৈছো যেহেতু জলকীয়াবোৰে বৰ নুপুৰে আজিকালি কাৰণে কেবাটাও লৈছো আদা টুকুৰা লৈছো অকনমান ডাঙৰ চাই আৰু নহৰু এফুটা লৈছো আৰু গোটেইখিনি এতিয়া মিক্সিত দি প্লাই ব্লেন্ড কৰি লম তাৰ লগে লগে এয়া বেঙেনা কাটি লৈছো ডাঙৰ বেঙেনাটো যে এনেকে 5 টুকুৰা কৰি এনেকে কাটি লৈছো তাত অকনমান বেচন সানি লৈছো হালধি নিমখ সানি ললো সানি লৈ এয়া ফ্ৰাই কৰি দিছো আৰু ৰঙা পৰালৈকে অকনমান ফ্ৰাই কৰি লম আৰু বিলাহীটো মোৰ খুবেই প্ৰিয় আৰু মাছ বুলি ক'লে আসলে বিলাহীটো খুব মিলে আৰু সেই কাৰণে মাছৰ লগত বিলাহী আৰু লগতে ইয়া বেঙেনা দেখিলেই আৰু মাছখিনি ফ্ৰাই কৰি লৈছো লগতে ধুনীয়াকৈ ৰঙা কৰি মাছ ফ্ৰাই কৰা যিখন পেন আছিলে সেইখনতে মই তেলত অকনমান পাঁচফোৰণ দি ললো তাৰ পিছত যিখিনি মই ব্লেন্ড কৰি থোৱা আদা নহৰু আৰু বিলাহী পেষ্ট আছিলে গোটেইখিনি দি লৈছো অলপ দেৰি ভাজি থাকিম নিমখ হালধি দি ললো সোৱাদ অনুসৰি আৰু এইখিনি অকনমান তেল তাৰ পৰা যিটো ভিতৰত তেল বিৰিঙি নহালৈকে আৰু বস্তুটো একদম কেঁচা ভাৱটো একেবাৰে নোযোৱালৈকে ভাজি থাকিম এয়া অলপ দেখিছেনে তেল নিগৰি আহিছে মানে ইয়াৰ এইটো বস্তুটো সিজিছে আৰু মানে কেঁচা ভাৱটো গ'ল আৰু তাৰ লগে লগে এইখিনি ফ্ৰাই কৰা বেঙেনাখিনিও দি দিলো আৰু মই ইয়াত এতিয়া এটা প্ৰসেস দেখুৱাইছো দেখিছেনে পানীটো মই পিছতহে দিছো বেঙেনাখিনি দি লৈছো মানে বেঙেনাখিনি দিয়াৰ পিছত যেতিয়া পানী দিম ওপৰলৈ উঠি আহিব বঙি আহিব আৰু এনেকেও খাই বেছি ভাল লাগে মই এনেকে বনাও আপোনালোকে চাগে যিসকলে এনেকে বনোৱা নাই বনাই চাবচোন আৰু মই আসলতে পানী তলত যেতিয়া দি দিও ওপৰলৈ উঠি আহে তাৰ পিছত এনেকে অকনমান লৰাই দিও আজি এনেকে বনালো খুব বেছি টেস্টি হয় আৰু মই একদম পেকেট মছলা হাসাকে ব্যৱহাৰ নকৰোৱে আৰু এনেকে বহুত ভাল লাগে আৰু এই ৰেচিপিটো মই আগতে বহুতবাৰ বনাইছো আৰু খুব বেছি ভাল লাগে খাই মোৰ খুব প্ৰিয় যিসকলে বিলাহী খাই ভাল পায় এনেকে বিলাহী দি বনাই চাব পাৰে আৰু যিসকলে নেমু টেঙা দি ভাল পায় নেমু টেঙা দিও খাব পাৰে কোনো কথা নাই গতিকে টেষ্টটো অলপ বেলেগ হ'ব নেমু টেঙা আৰু বিলাহী গতিকে আজি ৰেচিপিটো এয়াই আৰু আপোনালোকলে মই এনেকে ধৰণে আগবঢ়ালো কেনেকুৱা পাইছে আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু যিসকলে ভাল পায় ফলো কৰি দিব যদি ফেসবুকত চাই থাকে আৰু যদিহে ইউটিউবত চাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিব গতিকে আজিলে বাই বাই